আতঙ্ক। উত্তৰ পূবত বিভীষিকা, মিজোৰামত ১৮জনৰ মৃত্যু, মেঘালয় জীৱন্তে সমাধিস্থ যুৱক, মিজোৰাম মেঘালয় প্ৰকৃতিৰ কাল ৰূপ, ধাৰাসাৰ বৰষুণৰ সমান্তৰালকৈ প্ৰতি ঘণ্টাত ৪০ কিলোমিটাৰ বেগত অহা ধুমুহাৰ প্ৰকোপত ভয়াৱহ ভূমিস্খলন, আইজলৰ মিলথুমত ১২জনৰ মৃত্যু, ভূমিস্খলনত আবদ্ধ হৈ আছে ৬জনকৈ লোক, লিমেইনত ৩জনৰ মৃতদেহ উদ্ধাৰ, ৪জন নিখোজ, ফকাউনত ১জনৰ মৃত্যু হোৱাৰ বিপৰীতে নিখোজ হৈ আছে আন ১জন, চালেমত মৃত্যু হৈছে ২জন লোকৰ, নিখোজ হৈ আছে আন ১জন লোক। বৰষুণৰ মাজতে চলিছে উদ্ধাৰ অভিযান। জীৱন্তে সমাধিস্থ হোৱা ১২জন লোকৰ মৃতদেহ উদ্ধাৰৰ চেষ্টা মিজোৰাম প্ৰশাসনৰ। ভূমিস্খলনত বন্ধ হৈ পৰিছে পথ, বিধ্বস্ত শ শ বাসগৃহ, পাহাৰৰ পৰা খহা ভূমিয়ে ঢাকি ধৰিছে একাধিক গাড়ী, ব্যাহত বিদ্যুৎ সংযোগ, বন্ধ হৈ পৰিছে পানী যোগানৰ দৰে অত্যাৱশ্যকীয় সেৱা, হাহাকাৰ অৱস্থাৰ মাজত প্ৰতিগৰাকী মৃতকৰ পৰিয়ালক ৪ লাখ টকাৰ এককালীন সাহায্য দিয়াৰ কথা ঘোষণা কৰিছে মিজোৰাম চৰকাৰে। মেঘালয়ৰ পূব জয়ন্তীয়া পাহাৰত যুৱকৰ মৃত্যু, ডং ৱেইংলঙত জীৱন্তে সমাধিস্থ হোৱা যুৱকৰ নাম অহিমন্মি নাংটডু, চুংটা গাঁৱৰ ভূমিস্খলনত বিধ্বস্ত হ'ল কেইবাখনো ঘৰ, মণিপুৰত ফেনে ফুটুকাৰে বাঢ়িছে প্ৰতিখন নৈ, নৈৰ পানীয়ে বুৰাই পেলাইছে ইম্ফল চহৰ, ৰাজপথেৰে হুৰা হুৰে বাগৰিছে পানী, বানৰ বাবে বন্ধ হৈ পৰিছে ইম্ফল জিৰিবাম সংযোগী ৩৭নং ৰাষ্ট্ৰীয় ঘাইপথ, বানৰ পানীত উটি গ'ল ইম্ফলৰ পৰা গুৱাহাটী অভিমুখী ট্ৰাক, পুৱা ১০ বজাত সংঘটিত এই ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰিল চালক হেণ্ডিমেনৰ, বানে উটুৱাই নিলে কাংপকপি আৰু চাইকেল সংযোগী দল, ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হোৱাৰ বাবে আবদ্ধ হৈ আছে শতাধিক বাহন, ধুমুহা বতাহত উফালি পৰা গছে তছনছ কৰিলে বিদ্যুৎ সংযোগ ব্যৱস্থা, আনকি কৃত্ৰিম বানৰ বাবে হাহাকাৰ লাগিছে ইম্ফলৰ ৰিজনেল ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সত, অৰুণাচলৰ টিপিটো বন্ধ, ৰাজপথ ব্যাহত হৈ পৰিছে, যান বাহনৰ চলাচল, ত্ৰিপুৰাৰ ঠায়ে ঠায়ে অৱৰ্ণনীয় পৰিস্থিতি, আগৰতলাৰ লগতে ৰিমলৰ কবলত পৰিছে উত্তৰ ত্ৰিপুৰা, ধৰ্মনগৰৰ জেল ৰোড, আলগাপুৰ, চাকাইবৰী, ছিগনেল বস্তি আৰু ৰাজবাৰীত হাহাকাৰ পৰিস্থিতি, কৃত্ৰিম বানে বুৰাই পেলোৱা ঘৰৰ পৰা প্ৰশাসনে নাৱেৰে উদ্ধাৰ কৰিছে বহুজন,
ত্রিপুরার বহু ঠাইত ব্যাহত হয়ে পড়েছে বিদ্যুৎ সেবা। বুধবারের পর পরিস্থিতি ক্রমে স্বাভাবিক হওয়ার আশা উত্তর পূর্বাঞ্চলের রাইজর।